গ্রেনেড। খবর কাকতে টেলিভিশনে গ্রেনেডর কথা আপুনি বহুত শুনিছে। কিন্তু কেতিয়াবা ভোট জলকীয়াৰ গ্রেনেডৰ কথা শুনিছেনে? ভোট জলকীয়া নামে যাৰ পৰিচয়, যি ভাত বা চালত লাগিল কি নালাগিল পুৰিবলৈ আৰম্ভ। বিশ্বজুৰি জনপ্ৰিয় অসমৰ ভোট জলকীয়া আৰু অসমৰ এই ভোট জলকীয়াৰ গ্রেনেডৰ কথা কোৱাৰ লগে লগে নিশ্চয় উৎসুকতা বাঢ়িছে আপোনাৰো। আজিৰ খণ্ড অদ্বিতীয়ত আমি আপোনালোকক লৈ যাম এই ভোট জলকীয়াৰে গ্রেনেড নিৰ্মাণ কৰিবলৈ সাজু হোৱা ব্যক্তিগৰাকীৰ ওচৰলৈ। ভোট জলকীয়াৰ গ্রেনেডেই নহয়, ভাৰতীয় সেনাৰ হাততো আছে তেওঁ প্ৰস্তুত কৰি দিয়া প্ৰতিৰক্ষাৰ ক্ষেত্ৰত ব্যৱহৃত পেপাৰ স্প্ৰে। যিয়ে নিমিষতে শক্তিহীন কৰিব পাৰে শত্ৰুপক্ষ। ব্যক্তিজনৰ তাত পাব চকলেট ভোট জলকীয়াও। ভোট জলকীয়া এক্সপৰ্ট হিচাপে তেওঁক মানি চলে বিশ্বৰ ভিন্ন প্ৰান্তৰ ভোট জলকীয়া ক্ৰয় আৰু ব্যৱহাৰ কৰা কোম্পানীসমূহে। লগতে কুলিনারি হবসর এখন চালি চকুরা পৃথিবী। আর্বান গার্ডেনিংর সাবি কাঠিও তেওঁৰ হাততে। আমি কবলৈ ওলাইছো ডক্টর অনুজ বৰুৱাৰ কথা। আজিৰ খণ্ড অদ্বিতীয়ত আমি লৈ আহিছোঁ আপোনালোকক আৰ্বান গাৰ্ডেনিঙৰ এখন পৃথিৱীলৈ, এক্সটিক ভেজিটেবলছৰ এখন পৃথিৱীলৈ। আৰু লগতে আজি পৰিচয় হ'ম নিৰাপত্তা বাহিনীয়ে যি পেপাৰ স্প্ৰে ব্যৱহাৰ কৰে, সেই পেপাৰ স্প্ৰে কোনে উলিয়ালে বা কোনে সেই ফৰ্মুলা তৈয়াৰ কৰিলে সেইগৰাকী ব্যক্তিৰ সৈতে। এগৰাকী গৱেষক, এগৰাকী এক্সপৰ্টাৰ, বায়োটেকনলজিষ্ট বুলি যিমান পৰিচয়, নিজকে কৃষিকৰ্মৰ সৈতে জড়িত বুলি পৰিচয় দিবলৈও সিমানেই ভাল পায় তেওঁ। আমি উপস্থিত হৈছিলো তেওঁৰ ফাৰ্মত, অৰ্থাৎ কৃষি জিজ্ঞাস ফাৰ্ম মানে এখন নাৰ্চাৰী। ২০০৪ চনত কৃষি জিজ্ঞাসৰ জৰিয়তে আৰম্ভ হোৱা তেওঁৰ এই যাত্ৰাই এতিয়া বিশ্বজুৰি জনপ্ৰিয়তা অৰ্জন কৰাইছে তেওঁ। ভোট জলকীয়া জ্বলাৰ তীব্ৰতাৰ দিশত বিশ্বৰ এসময়ত এক নম্বৰ স্থানত থকা ভোট জলকীয়াৰ বৰ্তমান অৱশ্যে স্থান সপ্তম। অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ জলবায়ু ভোট জলকীয়াৰ উৎপাদনৰ বাবে আটাইতকৈ ভাল বুলি ধৰি লোৱা হৈছে। প্ৰতিৰক্ষাৰ পৰা খাদ্য উদ্যোগলৈ ভিন্ন ক্ষেত্ৰত ব্যৱহাৰ হয় ভোট জলকীয়া। সেই দিশৰ পৰা ভোট জলকীয়াৰ খেতি আটাইতকৈ লাভজনক বুলি কোৱা হয়। অসম তথা উত্তৰ পূৰ্বাঞ্চলত উপলব্ধ 10-12 বিধ ভিন্ন প্ৰজাতিৰ ভোট জলকীয়া, আৰু এই ভোট জলকীয়াৰ গৱেষণাৰে ডক্টৰ অনুজ বৰুৱাই অহৰহ চেষ্টা চলাই আছে জলকীয়াৰ এই ৰজাৰ গুণগত মান উৎকৃষ্ট কৰি তুলিবলৈ। তেনেকৈ 3 বিধ ভেৰাইটি তেওঁ এতিয়া বিশ্বৰ বজাৰত প্ৰতিষ্ঠা কৰিছে। পৃথিৱীৰ কোন ঠাইলৈ নাযায় ডক্টৰ অনুজ বৰুৱাৰ ভোট জলকীয়া। আমেৰিকাৰ পৰা ইংলেণ্ডলৈ ভিন্ন দেশত ৰপ্তানি হয় তেওঁৰ ফাৰ্মৰ ভোট জলকীয়া। অৱশ্যে নিজকে এক্সপৰ্টাৰ বুলি নহয় ভোট জলকীয়াৰ প্ৰমোটাৰ বুলিহে কয় ডক্টৰ অনুজ বৰুৱাই। আচলতে ভোট জলকীয়া
এইটো ক'বলৈ গ'লে মই 2004ৰ পৰা যিখিনি ৰিচাৰ্চ আৰম্ভ কৰিছিলোঁ তাৰ ভিতৰতে মুখ্য আছিলে ভোট জলকীয়া আৰু কণ জলকীয়া। ভোট জলকীয়া আমাৰ ইয়াত আটাইতকৈ ডাঙৰ প্ৰব্লেমটো হ'ল কি বেমাৰ ভাইৰাছৰ চাৰিটা ভাইৰাছ আছে ইয়াত, সেইকেইটাই খুব মানে প্ৰব্লেম কৰে আৰু সেইকাৰণে বহুতে ভোট জলকীয়া খেতি কৰিবলৈ ভয় কৰে, কাৰণ অন্য জলকীয়া অকণমান বেয়া হ'লে অকণমান হ'লেও কিবা এটা পায়, ভোট জলকীয়া বেমাৰ হ'লে একোৱেই নাপায়, সেইকাৰণে বৰ ৰিস্কি হৈ যায় তেওঁলোকৰ কাৰণে সাধাৰণ খেতিয়কৰ কাৰণে। আৰু এতিয়া কি বুলি কয়, এতিয়া সেই ভোট জলকীয়া মই প্ৰথমতে বেমাৰ আৰম্ভ কৰি বেমাৰ হেৰি কৰিছিলোঁ, তাৰপিছতে মোৰ তলত PhD কৰিছিলে এই ডিমৰীয়া কলেজৰ টিচাৰ এগৰাকীয়ে জলকীয়াৰ ওপৰত, এতিয়া নৰ্থ ইষ্টৰ গোটেই জলকীয়াখিনি তেওঁলোকে তেওঁ মানে কভাৰ কৰিছিলে, মোৰ এখন বাগানতে ৰিচাৰ্চ কৰিছিলে PhD, এতিয়াও ছাবমিট কৰা নাই কৰিব আৰু। তেতিয়া আমি গোটেই নৰ্থ ইষ্টৰ পৰা প্ৰায় 88টা ভেৰাইটি আনিছিলোঁ জলকীয়া, কণ জলকীয়া, জেনেৰেল জলকীয়া আৰু ভোট জলকীয়া মিলাই, তেতিয়া প্ৰায় 8-9টামান ভেৰাইটি আহিছিলে ভোট জলকীয়া, তাৰ ভিতৰতে গোটেইবোৰ আচলতে বজাৰ নিবিচাৰে, তাৰমানে গোটেইবোৰ জালবোৰ সমান নহয়, টেষ্টবোৰ বেলেগ বেলেগ হয়, তাৰ ভিতৰত নৰ্থ ইষ্টৰ ভিতৰত 3টা ভোট জলকীয়া ভেৰাইটি মানুহে বাহিৰৰ মাৰ্কেটে একচেপ্ট কৰিছে আৰু সেইখিনি মই বেলেগ বেলেগ ধৰণে কৰি পেলাই বাহিৰলৈ চেম্পল পঠাই পেলাই অন্য বায়াৰবিলাকৰ লগত ইম্পৰ্টাৰবিলাকৰ লগত মই যোগাযোগ কৰি পেলাই এপ্ৰুভ কৰাইছোঁ যে এইখিনিখিনি ভাল, তেনেকৈ কণ জলকীয়া আৰু 6টা ভেৰাইটি এপ্ৰুভ কৰাইছোঁ। জলকীয়া এখন বাগিচাৰ এটা গুৰুত্বপূৰ্ণ দিশ, কিয়নো এই ব্যক্তিগৰাকীক বিশ্বৰ ভিতৰতে ভোট জলকীয়াৰ ক্ষেত্ৰখনত এই ব্যক্তিগৰাকীৰ আছে এক বিশেষ নাম। এগৰাকী বায়'টেকনলজিষ্ট, 90ৰ দশকৰ মাজভাগতে দেহৰাদুনত ইণ্ডিয়ান ইনষ্টিটিউট অফ পেট্ৰলিয়ামৰ পৰা বায়'টেকনলজিত PhD কৰি কিবা এটা কৰি দেখুওৱাৰ হেঁপাহেৰে অসমলৈ উভতি আহে তেওঁ। উত্তৰ ভাৰতৰ ভিন্ন ঠাইত ইতিমধ্যে নিজৰ বিভিন্ন চমক দি গৃহভূমিতে থাকি গৱেষণা আৰম্ভ কৰে তেওঁ। গৱেষণাৰ অন্যতম মূল বিষয়বস্তু ভোট জলকীয়া। বিশ্ব দৰবাৰত এই জলকীয়াৰ চাহিদাৰ প্ৰতি লক্ষ্য ৰাখি তেওঁ আৰম্ভ কৰিলে নিজৰ যাত্ৰা। 2004 চনত খেত্ৰীত স্থাপন হ'ল কৃষি জিজ্ঞাস। অত্যাধুনিক যন্ত্ৰপাতিৰে জড়িত হৈ পৰিল ভোট জলকীয়াৰ পৰা বিভিন্ন প্ৰডাক্ট তৈয়াৰ কৰা। বিশেষকৈ ভোট ভেনম বা ভোট জলকীয়াৰ তেল। ঠিকে, এতিয়া 3 দিনতে বেয়া হোৱা বস্তুটো আমি কেনেকৈ বিদেশত পঠাব পাৰিম সেইটো লৈ মানে এটা ডাঙৰ সমস্যা। আমি যেতিয়া শুকুৱাই দিওঁ তাৰ জ্বলাটো থাকি যায়, কিন্তু তাৰ গোন্ধটো যিটো আমাৰ ফ্ৰুটি ধৰণৰ গোন্ধ থাকে গোন্ধটো নাইকিয়া হৈ যায়, গতিকে এতিয়া সেইটোৱে সৈতে কেনেকৈ কৰিব পাৰি। গতিকে মই সেই প্ৰডাক্ট ডেভেলপমেণ্টৰ কাৰণে আৰম্ভ কৰিলোঁ আৰু আমাৰ ইয়াত সাধাৰণতে কি হয়, যিকোনো বস্তু আমাৰ ইয়াৰ পৰা ৰ মেটেৰিয়েল হিচাপে গুচি যায়গৈ, ৰ মেটেৰিয়েল হিচাপে গুচি গ'লে মানে আমাৰ ইয়াত লাভটো সিমান নহয়, ভেলু এডিশ্যন হ'ব লাগে, ভেলু এডিশ্যনৰ কাৰণে ভাবিলোঁ। গতিকে এতিয়া তাৰপিছতে মই মোৰ হিচাপত মই ৰেচিপি বনালোঁ চচ বনাবৰ কাৰণে, হট চচ বনাবৰ কাৰণে, তাৰপিছতে ভোট জলকীয়া তেল যিটো মই ভোট ভেনম দি পেলাই এক্সপৰ্ট কৰোঁ, ভোট ভেনম নামেৰে এক্সপৰ্ট কৰোঁ, তাৰপিছতে আৰু আছে ভোট জলকীয়া পাউডাৰ, ভোট জলকীয়া ফ্লেক্স আৰু তেনেকুৱা ধৰণে, আৰু ভোট জলকীয়া মানে প্ৰিজাৰ্ভ কৰোঁ, এনেকৈ কোনো ধৰণৰ তেল নিদিয়াকৈ, কোনো ধৰণৰ মছলা নিদিয়াকৈ মোৰ নিজা পদ্ধতি আছে যিটোৱে প্ৰিজাৰ্ভ কৰিলে অন্তত বিদেশত গৈ পাবগৈ পাৰে, তেওঁলোকে পিছত প্ৰচেছ কৰিব লাগিব, মানে 90 দিনলৈকে ধুনীয়া হৈ থাকে, একদম গাৰ্ডেন ফ্ৰেছৰ নিচিনা হৈ থাকে আৰু তাত মানে অলপ ঢিলা হৈ যায় কিন্তু বস্তুটো একে কেঁচাই হৈ থাকে, মানে ধুনীয়া হৈ থাকে। সেইটো পদ্ধতিত মই কৰি পেলাই এতিয়া কিছুমান কাণ্ট্ৰিয়ে মোৰ পৰা বিচাৰিছে আৰু এতিয়া মই একচুৱেলি ভোট জলকীয়া খেতিয়কবিলাকৰ প্ৰমোটাৰহে, মই নিজে খেতি নকৰোঁ। কিছুমান আমাৰ খেতিয়ক অলপ এডাল্টেশ্যনো কৰে, ৰাণী ভোট জলকীয়াটো খেতি কৰে, ৰাণী ভোট জলকীয়া বেমাৰ কম হয়, প্ৰডাকশ্যন বেছি হয় কিন্তু নুপুৰে, কিন্তু গোন্ধ আৰু একেই, গতিকে পাউডাৰ বনাই পেলাই যদি ৰাণী ভোট জলকীয়া ৰজা ভোট জলকীয়ালৈ মিলাই দিলে কোনো ধৰিব নোৱাৰে, কিন্তু এতিয়া খেতিয়কে সেইটোৱে কৰে, মানে ৰাণী ভোট জলকীয়া বেছিকৈ কৰি দিয়ে, ৰজা ভোট জলকীয়া নামকৈ আছে কৰে, মিক্স কৰি পেলাই ভোট জলকীয়া পাউডাৰ বুলি বিক্ৰী কৰি দিয়ে আৰু সেইটোৱে আমাৰ বদনাম আনি দিয়ে। সেইকাৰণে এতিয়া বাহিৰৰ মানুহে যেতিয়া ইম্পৰ্ট কৰে তেতিয়া মোক কয় আপুনি চাই দিয়ক, পাউডাৰ কৰাৰ আগতে বস্তুটো চাই দিয়ক, আপুনি কৰি দিলে আমি লৈ ল'ম, তেনেকৈ বাহিৰত যিবোৰ মানুহে কিনে বা ইয়াৰ পৰা যিখিনি বিক্ৰী কৰে তেওঁলোকে মোক মানে কোৱালিটি কণ্ট্ৰল হিচাপত তাৰমানে মোক ব্যৱহাৰ কৰে।
প্ৰডাক্ট তৈয়াৰ কৰি গ'ল তেওঁ ভোট জলকীয়াৰে ভিন্ন ভেৰাইটি। কিন্তু ডক্টৰ অনুজ বৰুৱাৰ চমক ভোট জলকীয়াৰে তৈয়াৰী এবিধ বিশেষ পেপাৰ স্প্ৰেৰ ফৰ্মুলা। সচৰাচৰ আত্মৰক্ষাৰ বাবে ব্যৱহাৰ কৰা অৱশ্যে পেপাৰ স্প্ৰে নহয় এয়া। এই পেপাৰ স্প্ৰে দেশৰ নিৰাপত্তা বাহিনীৰ বাবে। ভোট জলকীয়াৰ বিভিন্ন প্ৰডাক্ট এক্সপৰ্ট কৰিবলৈ আৰম্ভ কৰা ডক্টৰ অনুজ বৰুৱাৰ ওপৰত হঠাৎ এদিন চকু পৰিল প্ৰতিৰক্ষা বিভাগৰ তেজপুৰস্থিত ডিফেন্স ৰিচাৰ্চ লেবৰ পৰা আহিল প্ৰস্তাৱ। সেয়া 2009 চনৰ কথা। ছুপাৰ ক্ৰিটিকেল ফ্লুইড এক্সট্ৰেকশ্যন বুলি এটা ইকুইপমেণ্ট এটা আছে, সেইটো বেছ দামী আৰু মানে সেইটো বৰ কম আছে, ইণ্ডিয়াত মাত্ৰ 7টা মানহে আছে, তাৰ ভিতৰত মোৰ হাতত এটা আছে। সেইটোৰে ভোট জলকীয়া বুলিয়ে নহয়, যিকোনো বায়'লজিকেল প্ৰডাক্ট ছেপাৰেট কৰিব পাৰি ৰুম টেম্পাৰেচাৰত উইদাউট ইউজিং এনি চলভেণ্ট। গতিকে সেইটো তাৰ বায়'লজিকেল যিটো কেৰেক্টাৰিষ্টিকখিনি সেইখিনি ইণ্টেক্ট থাকি যায়। গতিকে সেইটোৰে মই মানে কেপচাইচিন এক্সট্ৰেকশ্যন কৰিছিলোঁ। কেপচাইচিন এক্সট্ৰেকশ্যন কৰি পেলাই তেওঁলোকে, মই একচুৱেলি এটা কণ্ট্ৰেক্ট আৰ এণ্ড ডি কৰিছিলোঁ আমাৰ ডিফেন্স, আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ডিফেন্স ডিপাৰ্টমেণ্টৰ যিটো ডিফেন্স ৰিচাৰ্চ লেব DRL বুলি যিটো কয়, যিটো তেজপুৰত আছে, তেওঁলোকৰ ডাইৰেক্টৰ আছিলে সেই সময়ত শ্ৰীবাস্তৱ। শ্ৰীবাস্তৱ ছাৰে আহি পেলাই ক'লেহি মোক, আপুনি মানে এইটো কেপচাইচিনটো বনাই দিয়ক, আমি ভোজলিকা মানে ভোজলিকাৰ গ্ৰেনেড বনাম। একচুৱেলি তেওঁ যিটো বনাবলৈ কৈছিলে সেইটো ভোজলিকা গ্ৰেনেড নহয়, সেইটো স্প্ৰেহে, কাৰণ সেইটো লিকুইড ফৰ্মত থাকে। আৰু তেনেকৈ ধৰণে এতিয়া সেইটো মই কণ্টেক্ট ৰিচাৰ্চ হিচাপত কমপ্লিট কৰি দিলোঁ, তেওঁলোকক ফৰ্মুলাটো বনাই দিলোঁ, তেওঁলোকে তাৰপিছত স্প্ৰে বনাই আছে, বা তেওঁলোকে অন্য ডাঙৰ অন্য কোনোবা প্ৰডাকশ্যন হাউচৰ লগত জইন হৈ কৰি পেলাই তেওঁলোকে বনাই আছে। এনেকৈ এতিয়া দেশৰ সেনাবাহিনীয়ে ব্যৱহাৰ কৰি গৈছে ডক্টৰ অনুজ বৰুৱাৰ ফৰ্মুলাৰে তৈয়াৰী পেপাৰ স্প্ৰে। কিন্তু পেপাৰ স্প্ৰেৰ ফৰ্মুলাৰ উপৰিও তেওঁ এতিয়া ব্যস্ত আন এক বৃহৎ ফৰ্মুলাতহে, আৰু সেয়া হৈছে ভোট জলকীয়াৰ গ্ৰেনেড, যি গ্ৰেনেডে সন্ত্ৰাসবাদীক নিমিষতে কাবু কৰি সহায় কৰিব পাৰে নিৰাপত্তাৰক্ষীক। ভোট জলকীয়া গ্ৰেনেড বুলি যিটো কয় সেইটো বিষয়ে মই ৰিচাৰ্চ কৰি আছোঁ। সেইটো একচুৱেল গ্ৰেনেড সেইটোহে, যিটো ব্লাষ্ট হৈ যায় সেইটো লিকুইড নহয়, সেইটো পাউডাৰ ফৰ্মত থাকে। সেইটো মই এতিয়ালৈকে 2টামান মেথড ডেভেলপ কৰিছোঁ আৰু সৰুকৈ মই বনায়ো চাইছোঁ। সম্পূৰ্ণৰূপে সফল হোৱাগৈ নাই, তথাপিতো সোনকালে হ'ম বুলি ভাবিছোঁ আৰু। সেইটোৱে কৰিলে কি হ'ব, মানে কোনোবাই এই যেনেকৈ আপোনালোকৰ মনত থাকিব, এই দিল্লীৰ কি কয় বম্বে তাজ হোটেলত যেনেকৈ বহুতখিনি উগ্ৰবাদীয়ে, পাকিস্তানৰ পৰা অহা উগ্ৰবাদীয়ে কিছুমান মানুহ ৰুমৰ ভিতৰত ভৰাই সেইটো সুবিধাটো লৈছিলে, তেওঁলোকক এৰি নিদিছিলে, সেই তেতিয়া তাৰ ভিতৰত যদি এটা ব্লাষ্ট কৰাই দিয়া যায় মানুহখিনি 30 ছেকেণ্ডৰ ভিতৰত গোটেই মানুহখিনি বেহুচ হৈ যাব। তাৰপিছতে মানুহ সোমাব পাৰিব, তাতে মাস্ক পিন্ধি পেলাই মানুহ সোমাব পাৰিব, সোমাই পেলাই লৈ আহিব পাৰিব। আৰু তাৰপিছত তাৰ এণ্টি মানে মেডিচিন আছে, তাৰ আকৌ সোনকালে কেপচাইচিনৰ এফেক্টটো নাইকিয়া কৰি দি পেলাই মানুহটো আকৌ সুচলাই আনিব পাৰি। আৰু আচলতে আৰু এটা কাম কৰিব পাৰি, সেইটো ড'জটো যদি অপ্টিমাইজ কৰি দিব পাৰি, এটা মানুহ কিমান দেৰিলৈকে বেহুচ হৈ থাকিব সেইটো নিৰ্ধাৰণ কৰিব পাৰি, সেইটো নিৰ্ধাৰণ কৰিব পাৰি। সেইটো মই কৰি আছোঁ, এতিয়া চেষ্টা কৰি আছোঁ। ভোট জলকীয়াৰ তেলৰ পৰা নিৰাপত্তা বাহিনীয়ে ব্যৱহাৰ কৰা পেপাৰ স্প্ৰেলৈ, পেপাৰ স্প্ৰেৰ পৰা এঢাপ আগুৱাই গৈ ভোট জলকীয়াৰ গ্ৰেনেডলৈ, এই কথাৰ উমান পায়েই লণ্ডনৰ গাৰ্ডেন কাকতৰ সাংবাদিকেও বিচাৰি আহিছিল ডক্টৰ অনুজ বৰুৱা। ভোট জলকীয়াৰ বিশেষজ্ঞসকলক লগত লৈ আমেৰিকাৰ তথ্যচিত্ৰ নিৰ্মাতাই ছবি নিৰ্মাণ কৰাৰ সময়তো 10 গৰাকী ভোট জলকীয়া বিশেষজ্ঞৰ মাজত অন্তৰ্ভুক্ত কৰিছে অসমৰ ডক্টৰ অনুজ বৰুৱা। কিন্তু কেৱল ভোট জলকীয়াতে যদি ডক্টৰ অনুজ বৰুৱা সীমাবদ্ধ বুলি ভাবিছে, ৰ'ব, তেওঁৰ হাতত আছে আন এখন পৃথিৱীৰ চাবিকাঠি। আৰ্বান গাৰ্ডেনিঙৰ লগতে এই চৌহদটোৰ আন কিছু দিশ লৈ আহি আছোঁ, কিন্তু এটা বিৰতি লৈছোঁ প্ৰথমে।